দেখিছো আমি জুলিষ্মাইণ্ডলৈ আহিছো, আমি চাফ কৰি দিম। জুলিষ্মাইণ্ডলৈ আহিলো, তুমি আহিছা নে? গুড মৰ্ণিং, নমস্কাৰ। জুলিষ্মাইণ্ডলৈ সকলোকে পুনৰবাৰ মোৰ চেনেললৈ মই জুলিষ স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰিলোঁ। বহুদিনৰ পৰা ভাবি আছিলোঁ দিনটো কি কৰোঁ কি নকৰোঁ, তেনেধৰণৰ এটা ভিডিঅ' বনাম বুলি। আজি আৰম্ভ কৰিছোঁ, সম্পূৰ্ণকৈ গোটেই দিনটো কৰিব পাৰোঁ নে নাজানো। একেবাৰে ৰাতিপুৱাৰে পৰা আৰম্ভ কৰিব নোৱাৰিলোঁ। মই এতিয়া ৰান্ধনীঘৰৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। এয়া এতিয়া মই জুইত ভাত ৰান্ধি আছোঁ, আৰু এয়া দাইল কোমোৰা ৰঙালাও মিক্স কৰি বনাব লৈছোঁ। আৰু কি কি ৰান্ধো অকণ অকণ আপোনালোকক দেখুৱাই যাম, গতিকে ভিডিঅ'টো চাই থাকক সকলোৱে শেষলৈকে। আমাৰ ঘৰত তিনিবেলা তিনিসাঁজ ভাতেই খোৱা হয়, ৰাতিপুৱাও ভাতেই বনোৱা হয়, আৰু বেছিভাগ জুইতে ৰন্ধা হয়। জুইত ৰন্ধা খাবলৈও ভাল, আৰু যিহেতু গাঁৱৰ ঘৰত খৰি থাকেই আৰু গেছো ব্যৱহাৰ হয়, গেছতো ৰন্ধা হয় জুইতো ৰন্ধা হয় সমানে। আৰু এয়া হ'ল লেহি পিঠাক ৰান্ধি আছোঁ, আৰু এই পিঠাক আপোনালোকে খাই পাইছেনে নাই কমেণ্ট কৰি জনাবচোন। আৰু জুইতে মই বেঙেনা পুৰি আছোঁ, আৰু কেৰাহী এটা পাতি থৈছোঁ অমলেট বনাবৰ কাৰণে। গেছত বেঙেনা পুৰি খোৱাতকৈ জুইত পুৰা সোৱাদটো বেছি ভাল হয়। জুইত বনোৱা অৱস্থা এনেও খাবলৈ ভালেই লাগে। আপোনালোকে চাই থাককচোন ভিডিঅ'টো। কিছুমান খাদ্য হয়তো আপোনালোকে খাই নাপাবও পাৰে, হয়তো নামো নুশুনিব পাৰে, তেনে কিছুমান খাদ্য আমি ঘৰত খাওঁ। গতিকে ভিডিঅ'টো চাই থাকিলে গম পাব আমি কি কিনো, গাঁৱৰ ঘৰত আমি কেনেদৰে কি কি খাদ্য খাওঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিলে গম পাব। এয়া মোৰ বেঙেনা পুৰি হৈ গ'ল, কিন্তু আৰু এখন চব্জি ৰান্ধিবলৈ আছে, সেয়া হ'ল ভাতগিলা ফুল। এইবিধ বাৰু আপোনালোকে চিনি পাইছেনে আৰু খাই পাইছেনে বাৰু আগতে, যদি খাই পাইছে কমেণ্ট কৰি জনাবচোন। এইবিধ খাবলৈ অলপ তিতা ধৰণৰ, তিতিকি ভাৱ এটা আছে, কিন্তু খাবলৈ খুবেই টেষ্টি হয়। আৰু এইফালে মই তিয়ঁহৰ চাটনি অকণো বনালোঁ। ৰাতিপুৱাৰ পৰা আকৌ পুনৰ দুপৰীয়াহে আপোনালোকৰ ওচৰলৈ আহিছোঁ। এয়া মই এতিয়া দুপৰীয়াৰ সাজ ৰান্ধিবৰ বাবে কি লৈছোঁ চাওকচোন বাৰু। এয়া মেটেকা, এই মেটেকাবিধক ভাত মেটেকা বা পানী মেটেকা বুলি কোৱা হয়। এইবিধ অকল খেতিপথাৰতহে দেখা যায়, সেই সময়তে ওলায় খেতিৰ দিনতে মাটিৰ ওপৰ সময়ত। আৰু এইবিধ খাবলৈ খুবেই টেষ্টি হয়, ইয়াক আলুৰ লগত নাইবা সুদাকৈও ভাজি খাব পাৰি। এতিয়া এইখিনি বাছি মেলি মই অলপ দেৰি তিয়াই ৰাখিম, কিয়নো এই পথাৰৰ বোকা মাটিৰ পৰা তুলি অনা হয়। অলপ ধুইয়ে লোৱা হৈছে প্ৰথমে, এতিয়া আকৌ বাছি মেলি পুনৰ তিয়াই ৰাখিম, অলপ পাছতহে ৰান্ধিম, অলপ সময় জিৰাই ল'ম যিহেতু এতিয়া খুব গৰমো হয় আৰু এতিয়া দুপৰীয়া ৰান্ধিবও হোৱা নাই, অলপ সময় জিৰাই ল'ম। ঠিক আছে, এতিয়া বাছি লওঁ, পুনৰ লগ পাই আছোঁ আপোনালোকক। চাই থাকক ভিডিঅ'টো। সেইকাৰণে আমি একদম বতাহ মাৰি থকা ঘৰ এটাত বহি আছো, হয় নাই? চাৰিওফালে বতাহ, বতাহ দিছেনে? দিছে। ঠাণ্ডা ঠাণ্ডা কুল কুল, ঠাণ্ডা ঠাণ্ডা কুল কুল। সেইফালে কোন বহি আছে? ইমান ধুনীয়া বতাহ, বৰ বতাহ, মজা বতাহ। কবিতা আপোনালোকক শুনাব খুজিছো। এই কবিতাটোৰ নাম হয় তৰা ৰভা। তৰা ৰভা নিতৌ ৰাতি আকাশ দিয়ে ৰভা ভাওনা আঘৰা পাতে পাতে দিয়ে
এতিয়া দুপৰীয়া 12 বাজিছে ভিতৰত খুব গৰম হেকাৰণে আমি ঠাণ্ডা লবলৈ বাহিৰত এদৰে পথাৰত বাৰী কাষত পথাৰত এটো ঘৰ আমি ইয়াতে ঠাণ্ডা লবলৈ বহি আছো ধুনীয়া ঠাণ্ডা বতাহ বলি আছে হয়নে এইদৰে দুপৰীয়া বহিবলৈ খুব ভাল লাগে আপোনালোকে বাৰু এনেদৰে বহেনে নবহে বহুত গৰম পৰিছে এইকেইদিন কিন্তু গৰম হ'লেও এইদৰে যদি বতাহকণ মুকলি বতাহকণ বলি থাকে বা গছৰ ছাঁতকণ ৰ'বলৈ পোৱা যায় তেতিয়া কিন্তু খুব ভালেই লাগে কিয়নো ফেনৰ বতাহ অনবৰতে ফেনৰ বতাহ লৈ থাকিলে ভালো নালাগে কিবা মূৰটো গধুৰ গধুৰ লাগে এয়া মোৰে হয়নে আপোনালোকৰ হয় নাজানো আৰু মুকলি কৰি থাকিও ভাল লাগে তাৰপিছত আমি ভাড়াঘৰত থাকিলে এনেদৰে মুকলি বতাহ নাপায় ঘৰলৈ আহিলে খুব ভাল লাগে আৰু আপোনালোককো ভাবিলোঁ সেই আমাৰ ঘৰৰ পিছফালৰ পৰিৱেশটো অকণমান দেখুৱাই দিওঁ চাওকচোন ধুনীয়া বতাহ বলি আছে এইদৰে দুপৰীয়া সময়ত বহিবলৈ খুব ভাল লাগে বহুত দেৰি ঠাণ্ডা বতাহ ল'লোঁ ন এতিয়া আমি যাওঁ যে ক'লৈ যাওঁ এতিয়া আমি দুপৰীয়াৰ সাজ ৰান্ধিবলৈ যাওঁগৈ আৰু ভালেমান দেৰি ইয়াত ঠাণ্ডা বতাহ ল'লোঁ বহুত দেৰি ল'লোঁ দে যাওঁগৈ ব'লা পুনৰ পিছত লগ পাই পোন্ধৰ পিছত লগ পাই আমি ভাত খাওঁ অলপ দেৰি পিছত পুনৰ লগ পাই আছোঁ এতিয়া দুপৰীয়াৰ সাজ ৰান্ধিবলৈ লৈছোঁ এয়া অথনি বাচি ৰখা মেটেকাখিনি এতিয়া ৰান্ধিম প্ৰথমে এইখিনি টুকুৰা টুকুৰকৈ কাটি ল'ম এইদৰে মেটেকা ভাজি হৈ গ'ল আৰু মেটেকা ভাজি আৰু লগতে ৰাতিপুৱাৰে চাটনি অলপ আছে নৰসিংহ বাদাম বুটৰে চাটনি বনাইছিলোঁ সেয়া অলপ আছে সেয়াও এতিয়া দুপৰীয়া সাজত দিম আৰু এতিয়া আমি দুপৰীয়া সাজ খাই লওঁ তাৰপাছত পুনৰ আপোনালোকক লগ পাই আছোঁ মজা হেল্ল' আমি জুলিষ্মাইণ্ডলৈ আহিছোঁ আমি চাফ কৰি দিম জুলিষ্মাইণ্ডলৈ আহিলোঁ তুমি আহিছা নে কি আমি আহিছোঁ দুজনী আৰু মই তোমাৰ নামটো কোৱা জুলি আৰু জুলি আৰু মই আহিছোঁ আৰাধ্যা পুনৰ এতিয়া আবেলি সময়ত পুনৰ আপোনালোকক লগ পাবলৈ আহিছোঁ আৰু আজিৰ পৰা সামৰণি মাৰিছোঁ এই সামৰণি মাৰিলা নে এতিয়া কি হৈছে কৈ দিয়া আকৌ খুব বৰষুণ দি আছে আগবেলা খুব গৰম আৰু এতিয়া বৰষুণ দিছে মই আবেলি আচলতে কাম কৰিম বুলি ভাবিছিলোঁ ফুলনিবাৰীত
মই নাই কৰা তুমি বা নকৰা চাই থাকিলা হাতন আৰু পিছে এতিয়া বহুত ডাঙৰ বৰখন দিয়াৰ বাবে কাম কৰিব নোৱাৰো আৰু নতুনকৈ ফুলৰ পুলি কেইটা নতুনকৈ ফুলৰ পুলি কেইটামান ৰুম মৌচাকখিনি নোৱাৰা ইমান ঝুম কৰিব পাৰিলে দেখুৱাই দিম বাৰু মৌচাক আছে গছত হয় তাৰপিছত ভাল লাগিলে চাবস্ক্রাইব কৰা আৰু কি আছিলে কমেণ্ট কৰিব নতুনকৈ ফুলৰ পুলি কেইটামান ৰুম বুলি ভাবিছিলোঁ সেইকেইটাও এতিয়া ৰুব নোৱাৰোঁ আৰু বৰষুণৰ কাৰণে আপোনালোককো দেখুৱাম বুলি ভাবিছিলোঁ কি কি ফুলৰ পুলি ৰুম সেই এতিয়া বৰষুণৰ বাবে আৰু দেখুৱাব নোৱাৰোঁ আৰু খিৰিকীফালে আছোঁ আমাক অঁ তাত ফুল আছে হয় নাই আমাক দেখিছে নাই মই ঢাকি দিলোঁ এবাৰ তাৰপিছত আৰু মৌ বাটো নোৱাৰে নেদেখে সেই নোৱাৰি দেখুৱাব বহুত ওপৰত আছে এতিয়া দেখুৱাব নোৱাৰোঁ আৰু গতিকে ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰিছোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটোলৈ যদি নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা নটিফিকেশ্যনৰ বেল আইকনটো প্ৰেছ কৰি ল'ব তেতিয়াহে মোৰ আহিব লগা নতুন ভিডিঅ'ৰ নটিফিকেশ্যন মোক পাই থাকিব ভিডিঅ'টো শেষলৈকে সামৰণি মাৰিছোঁ ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।